শ্রীমন্ত শঙ্করদেব সংঘর 91 সংখ্যক বার্ষিক অধিবেশন নাহরকটিয়া রাঙলি পথারর ককা বাগ্মীবর নীলমণি ফুকন ক্ষেত্রত অহা 25, 26 আর 27 ফেব্রুয়ারিত অনুষ্ঠিত হব। পূর্বতে চলিত মাসের প্রথম সপ্তাহত অনুষ্ঠিত হওয়ার কথা আছিল যদিও কোভিড পরিস্থিতির পিছুয়াই দিয়া হয়েছিল এই কার্যসূচী। আদরণী সমিতিয়ে ইতিমধ্যে ইয়ার যাবতীয় কাম কাজ দ্রুতগতিত আগুয়াই নি এই পর্যন্ত সম্পূর্ণ করেছে প্রায় 60% কাম। কোভিড পরিস্থিতি হ্রাস পার ফলত সম্পূর্ণ পূর্ণাঙ্গ রূপত এই অনুষ্ঠান অনুষ্ঠিত হব বলে আয়োজক সমিতিয়ে জানিবলৈ দিয়ার লগতে অহা 23 তারিখের পরে অনুষ্ঠান ভাগিত অনুষ্ঠিত করা হব গ্রন্থমেলার। প্রায় 30 লাখ ভক্তর সমাগম হব বলে মন্তব্য করা আদরণী সমিতিয়ে যুদ্ধকালীন তৎপরতারে সাজু হয়েছে একেলগে 4,000 ভকতে খাব পৰা খাদ্যগৃহর লগতে 140টাকৈ চৌকা। আনহাতে মুখ্যমন্ত্রীকে ধরে বিভিন্ন ক্ষেত্রের শতাধিক বিশিষ্ট ব্যক্তি উপস্থিত থাকিবলগিয়া এই অনুষ্ঠানত অধিবেশনলৈ অহা ভকত বৈষ্ণবক প্রয়োজন অনুসারে কোভিড টিকাকরণের ব্যবস্থাও করা হব বলে জানিবলৈ দিছে উদ্যোক্তাসকলে। কোভিডের কারণে সম্পূর্ণবিলাক খোলাকৈ দিছে আৰু তাৰ লগতে মাজতে যেহেতু আমাৰ কামবিলাক অকণমান স্থবিৰ হৈ গৈছিল, যোৱা 28 তাৰিখৰ পৰা আমি পুনৰ কামসমূহ আৰম্ভ কৰাৰ প্ৰচেষ্টাখিনি কৰা হৈছে আৰু আমি ভাবোঁ আমাৰ গ্ৰন্থমেলা আমাৰ আগতে আমাৰ 3-দিনীয়া বা 4-দিনীয়া হয়, এবাৰ আমাৰ 5-দিনীয়া কৰাৰ ব্যৱস্থাখিনি কৰা হৈছে আৰু গ্ৰন্থমেলা আমাৰ 23 তাৰিখৰ পৰা আৰম্ভ হ'ব আৰু মূল যি কাৰ্যসূচী সেই কাৰ্যসূচী আমাৰ 25, 26, 27 তাৰিখে অনুষ্ঠিত হ'ব 5-দিনীয়াকৈ। 25, 26, 27 আমাৰ মূল অধিৱেশন হ'ব য'ত যি আগৰ ধৰণে পৰিকল্পনা হৈ আছিলে আৰু প্ৰায় এদিনত 4 লাখমান সমাগমটো আমি দেখা যায় বা আনকালেও পাওঁ। যিহেতু পৰিৱেশটো খুব ভাল হ'ব, বতৰ ভাল, বাৰিষা নাথাকিব সেইটো সময়ত, মই আশা কৰোঁ যে মানুহ 3-4 লাখটো হ'বই আৰু প্ৰায় আমি যি আমাৰ ইয়াত চৌখা হৈছে প্ৰায় 140টা চৌখা আছে, প্ৰায় একেলগত 4,000 মানুহ ইয়াত ভোজনো কৰিব পাৰিব। তো আমি আশা কৰোঁ যে গোটেই অসমৰ ভকত বৈষ্ণৱ আহিব, আমাক আশীৰ্বাদ কৰিব আৰু শংকৰমৰ অধিৱেশনৰ যি আমাৰ মনত বেজাৰ আছিল, আমি অলপ দুখ মনেৰে সকলো আছিলোঁ, সকলো উৎসাহ আহিছে আকৌ মানুহৰ মনত আকৌ আৰম্ভ কৰিব। প্ৰায় আমাৰ কাম হৈছিলেই, আমাৰ প্ৰায় 50%তকৈ বেছি কাম সম্পূৰ্ণ হৈছিলে, কিন্তু আমি ৰখি দিয়াৰ কাৰণে কাম ৰখি গৈছিলে। এতিয়া আমি আকৌ একে উদ্যমেৰে আৰম্ভ কৰিম আৰু একদম সময়তকৈ আগত শেষ হ'ব। 23 তাৰিখৰ পৰা আপোনালোকে গোটেই পৰিৱেশটোৱে বেলেগ দেখিব ইয়াত। নাহৰকটীয়াৰ পৰা খেৰত কোৱাৰ ৰিপৰ্ট, অসম আদিত্য।